Hello friends, আজি আমি আহিছো উপেন্দ্রনাথ ব্রহ্ম মেমোরিয়াল পার্কত। এইখন পার্ক আস্থা নামৰ এনজিও এখনে ম্যানেজ কৰি আছে। থ্যাংকস টু আস্থা এনজিও পার্কখন ইমান পৰিপাটিকে ৰখাৰ বাবে হসাকে বিয়া ধুনিয়া। ইয়াৰ পৰিবেশটো হসাকে বহুত ধুনিয়া। আপোনালোক কোনোবা যদি আহা নাই আহি চাব পাৰে, বিয়া ধুনিয়া। পার্কখনৰ ভিতৰত সোমোৱাৰ লগে লগে মই উপেন্দ্রনাথ ব্রহ্মদেৱক অন্তৰৰ পৰা শ্ৰদ্ধাঞ্জলি জনালোঁ। তেওঁক আমি বড়োফা বুলিও জানো। বড়োফা মানে হৈছে ফাদাৰ অফ বড়োজ বা গাৰ্জেন অফ বড়োজ। তেওঁ ইণ্ডিয়ান বড়ো ছ'চিয়েল এক্টিভিষ্ট আৰু ফৰ্মাৰ প্ৰেচিডেণ্ট আছিলে আপচুৰ। আৰু পার্কখনৰ ভিতৰত এটা পুখুৰী আছে, তাতে ব'টিঙৰ ব্যৱস্থা কৰি থোৱা আছে, আপোনালোক এনজয় কৰিব পাৰে। পার্কখনত আহি এটা কথা যে গম পাইছোঁ, আমাৰ ওদালগুৰি ৰাইজে সঁচাকৈ এখন পার্ক বিচাৰি আছিলে, কিন্তু ইমান দিনে হোৱা নাছিলে। মানুহ সঁচাকৈ বহুত আহিছে আৰু আপোনালোকো আহিব। আমি ব'টিং নকৰাকৈ থাকিবই নোৱাৰিলোঁ, ব'টিং কৰিহে এৰিলোঁ। আপোনালোক ব'টিং কৰিলে কিন্তু লাইফ জেকেট পিন্ধিব দেই, কাৰণ পানী বহুত দ আছে, মোক তাৰে দাদাজনে কৈছিলে। মই ল'ৰাক লৈ উঠিছোঁ যদিও বিৰাট ভয়ে ভয়ে উঠিছোঁ, বিৰাট ভয় লাগি আছিলে মনটো। মোৰ মায়ে চুইমিং জানে আৰু মই মোৰ মাৰ সাহসতেই উঠিছোঁ ল'ৰাক লৈ। ভয়ে নাই পোৱালি, নাই কিছুমান ভয় খাই নাই। ই সৰু আছে যে, মাছ দিছে না নাই? দিছে, দেখা পাইছো মাছ, মাছ আছে বহুত। মামাহঁতৰ আইতা আহিছিলে আমাৰ ঘৰলৈ, য'ত তেওঁকো ফুৰাবলৈ গৈছিলোঁ, লগতে মাও আছিলে। আৰু এইখিনিতে কওঁ, যদি মোৰ ভিডিঅ' চাই ভাল লাগিছে আপোনালোকৰ, তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ। এণ্ড থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।